টিম ইন্ডিয়া ভারত আর যে নিউজিল্যান্ডের প্রথম টেস্ট আপনার বেঙ্গালোরত হয়েছিল প্রথম টেস্টর দ্বিতীয় দিনত ভারতে টসত জয়ী হয়ে বেটিংর সিদ্ধান্ত ললে আর বেটিংর সিদ্ধান্ত লওয়ার পাছতে উজুতি খালে আর 46 রানত অল আউট হয়ে গেল, বান্ডেল আউট হয়ে গেল। আর তারপর নিউজিল্যান্ডে 400 অধিক রান করে ভারতের সম্মুখত একটা ডর বৃহৎ একটা লিড ললে। এটা ভারতের হাতত যে ধরনের খেল আছে সেই খেল আজি আমি দেখ পালো। আজি তৃতীয় দিনের অন্ত পড়ল আর অন্ত পড়া সকলখানি অলমোস্ট ঠিকই গৈছিল, কিন্তু লাস্ট মুমেন্টত লাস্ট বলটুত বিরাট কোহলি আউটটুয়ে করবাত ভারতক অকমান পিছুয়াই দিলে যেন অনুভব হয়েছে। আমি কথাখিনি পাতিম, আপনাদের নিশ্চয়কৈ জানাব পারে কমেন্টত, আমি আপনাদের কমেন্ট সমূহ লাইভতে লবর কারণে চেষ্টা করি যে এই ম্যাচখন এতিয়া কোন ফালে যাওয়ার সম্ভাবনা বেশি, ভারতে ড্র করিব পারিবনে নে ভারতে জয়ী হব, নে নিউজিল্যান্ডে ভারতক জয়ীর সেই সপোন যে আছে তাত চেঁচা পানি ঢালিব, এই সকলবিলাক আপনাদের কমেন্টত জানাব পারে। আমি সকলখিনি এতিয়া আপনাদের জানাবর কারণে চেষ্টা করি যে ম্যাচখন আরম্ভণির পর কি হল আর আজি দিনটোত বিশেষকৈ কি হল। 46 রানত অল আউট হল আর সেয়াই প্রথম দিনাখনের কথা নকয়ে, বরষুণের বাবে খেলখন প্রথম দিন খেল নহল, দ্বিতীয় দিনাখন খেল টস হল আর রোহিত শর্মায় টসত জিকি পেলায় প্রথমে ব্যাটিং করার সিদ্ধান্ত ললে। আর কালি 46 রানত অল আউট হওয়ার পাছত পাঁচজন ব্যাটসমেন শূন্যত আউট হয়েছে, বিরাট কোহলিকে ধরে পেলে মাত্র দুগৰাকী ব্যাটসমেন এনেকুৱা আছিল যে ডাবল ডিজিট স্পৰ্শ কৰিছে, সর্বাধিক কৰিছে ঋষভ পন্ত 20 রান। গতি এইটো হৈছে ভাৰতৰ ভূমিত টিম ইন্ডিয়া আটাইতকৈ কম রান, ইয়ার আগতে ইমান কম রান আউট হোৱা নাছিল। হয়, এই 1987ত দিল্লীত ওয়েস্ট ইন্ডিজৰ বিৰুদ্ধে 75 রানত অল আউট হৈছিল এবাৰ, সেইটো আপোনাৰ ভাৰতত সেইটো লোয়েষ্ট স্কোর আছিল, কিন্তু এইটো কালি নিউজিল্যান্ডের বিরুদ্ধে যদি 46 হল এটু এটা টিম ইন্ডিয়া ফলের পর এটা পাহরিব মোহারি দিবলগীয় এটা ধরা রান স্কোর হয়। কিন্তু তারপিছতো আশা রোহিত শর্মায় নিজে আহি পেলে কনফারেন্সত কলে যে মূল ডিসিশন ভুল আছিল, পিচখন পহাত তেখেতের অসুবিধা হল, কিন্তু তারপর সেইখন পিচতে কিন্তু 402 রান এটা পর্বতম লক্ষ্য টিম ইন্ডিয়ার সম্মুখত দিলে। আর রশীন রবীন্দ্রর কথা কব লাগবে, যিজনক আমি এই ভারতের ভূমিতে কিন্তু রশীন রবীন্দ্রর আরম্ভণি হয়েছিল, কারণ যেটা ইয়াতে 50 ওভার টেস্ট আমার ওয়ার্ল্ড কাপ খেলবলে আসছিল তেতিয়াই কিন্তু তেখেতর আরম্ভণি হয়েছিল। আর তারপরে ক্রমাগতভাবে খেলি আইছে, IPL খেলিছে, টেস্টত আহি পেলাই খেলিলে আর কনভয়ের পর একটা ভাল ইনিংস দেখা পালো। টিম সাউথিয়ে অর্ধশতক করলে, সপ্তমটো খুব সম্ভব, সপ্তমটো অর্ধশতক সম্পূর্ণ করলে, গতি 402 রানের একটা লক্ষ্য। কিন্তু টিম ইন্ডিয়াও দ্বিতীয় ইনিংসত আহি পেলাই আশা করার ধরনের কিন্তু উভতি ধরেছিল, কিন্তু বাকি সকলো ঠিকই আছে, কিন্তু শেষরটো বলত বিরাট কোহলি আনলাগি আউট, নিশ্চয় ভারতক অলপ ব্যাকফুটলৈ ঠেলি দিছে আজি। নিশ্চয়কৈ সেই কারণে আমি লিখিছো বা আমি বিচাৰিছো বা টিম ইন্ডিয়া যি ধরনের শো করেছে যে হার নেহি মানেঙ্গে। 2020-21 সনের সেই সিজনটো আছিলে বিরাট কোহলির নেতৃত্ব টিম ইন্ডিয়া অস্ট্রেলিয়ালৈ গৈছিল আর তাত 36 রানত অল আউট হয়েছিল, ডে নাইট ম্যাচ আছিল সেইখন অস্ট্রেলিয়া, তেনেকুৱা ধরনের ভারতক এক প্রকার শোচনীয় পরাজয়ের দিকে ঠেলি দিছিল। কিন্তু সেইখন ম্যাচের পাছত কিন্তু ভারতে উভতি ধরেছিল, বিরাট কোহলি তারপর ম্যাচখন উভতি আহিবলগা হয়েছিল পার্সোনেল ইস্যুজের কারণে, কিন্তু তারপর অজিঙ্ক্য রাহানে যে ধরনের লিড করেছিল সেয়া প্রথমখানি আর তার হিস্টোরিক্যাল মোমেন্ট আমি দেখবলে পাইছিল, যে ধরনের গাবাত যে ধরনের খেল হয়েছিল। কিন্তু এই ম্যাচখনত এতিয়া কি এনেকুৱা পসিবিলিটিস আছে আমি যদি সেইখিনি কথা পাতো, কারণ আজি 232 রান অলমোস্ট তিনিটা উইকেটর 231 রান তিনটা উইকেটর পতন হয়েছে ভারতে এতিয়ালৈকে সংগ্রহ করেছে, যদিও পজিশন পিছ পৰি আছে, এতিয়াও এইটো এটা ডাঙর এটা ট্রেইল হয় কারণ 125 রান সহজ নহয়, আৰু দুটা এনেকুৱা ভাল পার্টনারশিপ লাগিব যে ভারতক সবল স্থিতিলৈ লৈ যাব পাৰে। এতিয়া দিন বাকি আছে আপোনাৰ দুটা, যদি চাবলৈ যোৱা হয় তেতিয়াহলে ভারতে কেইটা সেশন ব্যাট করলে ম্যাচখন ড্রর ফালে আগবাঢ়িব পাৰে বা এনেকুৱা এগ্রেসিভ ক্রিকেট খেলিছে নো ডাউট, আজি যদি চাবলৈ যোৱা হয় 5.5-ৰ ওপৰত রান রেট আছে আপোনাৰ, ওভার যদি চাবলৈ যোৱা হয় আপোনাৰ রোহিত শর্মা আজি এনেকে ধৰণে খেলি আছে 78 তো বলত 76 রান করে আছে, গতিকে ভালকে খেলি আছে, আর ক্যাপ্টেনে আজি যে ধরনের স্টার্ট দিছে 52 রান তেখেতে করেছে, জেসএসপি জেসফালে 30+ রান করেছে, বিরাট কোহলি 70 রান করেছে, আর আমি যদি চাবলে যাও ছৰফৰ আর বিরাট কোহলি জুটিটো কিন্তু যথেষ্টখিনি এক প্রকার ভারতক একটা আশার সঞ্চার একটা করে দিছিল যে হাম হার নেহি মানেঙ্গে, কিন্তু এতিয়াও খেল বহুত বাকি আছে, ঋষভ পন্ত আহিবলৈ বাকি আছে, KL রাহুল আহিবলৈ বাকি আছে, অশ্বিন জাদেজা আহিবলৈ বাকি আছে, ভারতের হাতত এতিয়াও বেটার আছে, কিন্তু নির্ভর করিব যে কাইলৈ দিনটোত কেনেকুৱা ধৰণে আৰু নিউজিলেণ্ডৰ বলাৰসকলৰ সন্মুখতো প্ৰত্যাহ্বান থাকিব, তেওঁলোকে যদি যিহেতু দেখিছে যে মিডলৰ অৰ্ডাৰ ইতিমধ্যেই তেওঁলোকৰ উইকেট পৰিছে, বিৰাট কোহলি ক্ৰিজত নাই, ছৰফৰাজ আছে, কাইলৈ প্ৰথম ছেচনত আহি পেলাই যোনজন বেটছমেনে আহে
তেওঁ কিন্তু উইকেট যদি কিবা কাৰণত হেৰুৱায় কাৰণ প্ৰথম ছেচনত উইকেট পৰিবই নতুন বল থাকিব গতিকে লৈ সেইটো সেইখিনি সময় যদি দহ পোন্ধৰ অভাৰ যদি খেলিব পাৰে উইকেট নেহেৰুৱাকৈ তেন্তে দুটা ছেচন যদি টীম ইণ্ডিয়াই খেলে আৰু এশ পঁচিছ ৰানটো খুব সোনকালে এটা ছেচনৰ ভিতৰত বা যদি শেষ কৰিব পাৰে তেন্তে খেলখন কিবা এটা নতুন ৰূপ ফলাফল লোৱাৰ সম্ভাৱনা আছে অন্যথা খেলখন ড্ৰৰ দিশলৈ আগবাঢ়িব কিন্তু ইয়াতে ড্ৰ আৰু জয়ৰ কথা পাতিছো কিন্তু এটা টীম হয়তো হাৰিবও লাগিব সেইটো ভাৰতৰ পক্ষত কিন্তু এতিয়া চান্সেছ বহুত কম আছে যদি চাবলৈ যোৱা হয় ভাৰতে যি ধৰণৰ আজি শেষৰ ফালৰ এক প্ৰকাৰ গোটেই ছেচনটো নিজৰ নামত কৰিবৰ কাৰণে সক্ষম হৈছিলে কিন্তু লাষ্ট মোমেণ্টত লাষ্ট বলটোত বিৰাট কোহলি সেই উইকেটটো ফিল্ডছে যেতিয়া আপোনাৰ ফিলিপছে পাৰ্ট টাইম বলাৰ তেখেতে উইকেটটো ল'বৰ কাৰণে সক্ষম হ'ল আৰু সেই বলটো উইকেট লোৱাৰ পাছতে টীম ইণ্ডিয়া ক'ৰবাত শ্বেয়াৰ কৰিব লগা হ'ল নিউজিলেণ্ডৰ লগত সেই ছেচনটো এতিয়া আহোঁ যে ভাৰতৰ ক্ষেত্ৰত কি কি পচিবিলিটিজ আছে কাৰণ আজি আমি দেখিবলৈ পাইছো দুই তিনিটা বল এনেকুৱা হৈছে যে বহুত ল' আপোনাৰ ল' বাউন্স হৈছে আৰু কিছুমান আন ইভেন বাউন্সো হৈছে গতিকে সেই ক্ষেত্ৰত এই অহা দুটা দিন যথেষ্ট মানে প্ৰত্যাহ্বানজনক হ'ব যিকোনো বেটাৰৰ কাৰণে সেয়া লাগিলে ভাৰতৰ কাৰণে হওক বা সেয়া নিউজিলেণ্ডৰ কাৰণে হওক এতিয়া নিউজিলেণ্ডে বিচাৰিব যে এশ পঁচিছ ৰাণৰ ভিতৰতে টীম ইণ্ডিয়াক যদি সামৰি দিয়া হয় বা পঞ্চাছ ৰাণ এটাৰ ভিতৰতে যদি যদি লিড লৈ ৰাণৰ যদি তেখেতলোকৰ তাত থাকে হয় হয় সেই সময়খিনিৰ ভিতৰত বা সেই ৰাণৰ ভিতৰত যদি সামৰি দিয়া হয় তেতিয়াহ'লে তেওঁলোকে এই বিজয় সহজে হাসিল কৰিব পাৰিব এক প্ৰকাৰে তেওঁলোকে ল'ব পাৰিব বিজয় সাব্যস্ত কৰিব পাৰিব কমেণ্টো আহিছে দুই চাৰিটামান আমাৰ যদি কৰি দিওঁছো উসমান গনিয়ে কৈছে ইণ্ডিয়া জিকিব ৰাহুল দত্তই কৈছে মেটচ ড্ৰ হ'ব আৰু ৰুবুল তালুকদাৰে লিখিছে যে ইণ্ডিয়া জিকিব তিনিটা কমেণ্ট বৰ্তমান আমাৰ ওচৰত আহিছে আৰু আপোনালোকে আপোনাৰ কথা জনাব পাৰে কিন্তু আজি যদি চাবলৈ যোৱা হয় ভাৰতে যেতিয়া 46 ৰাণত আউট হৈছিলে সেই কিন্তু দিনটো পাহৰি গ'ল সম্পূৰ্ণ পাহৰি গ'ল কাৰণ আজি যি ধৰণে ষ্টাৰ্ট কৰিছে আপুনি টীমৰ যি ধৰণৰ ইণ্টেনশ্যন আপুনি চাওক যশস্বী জয়সৱালে হওক বা যি ধৰণৰ কেপ্টেইন লিড কৰিছে লিডিং ফ্ৰণ্ট অফ ফ্ৰণ্ট বুলি ক'ব পাৰি ৰোহিত শৰ্মা সম্পূৰ্ণ ইণ্টেনশ্যন দেখুৱাইছে আৰু কৈছে যে আমি এনেকে হাৰ নামানো আমি যদি হাৰো তেতিয়াহ'লে আমি সন্মান ৰাখি হাৰিম আৰু যদি মানে আমি জয়ৰ কাৰণে খেলিম আমি চেম্পিয়ন দল হয় আৰু চেম্পিয়নছৰ নিচিনাকে খেলিম আজি ক'ৰবাত সেই ইণ্টেনশ্যনটো শ্ব' কৰিছে বিৰাট কোহলি 35 টেষ্ট হাফ চেঞ্চুৰী আজি কৰিলে বহুত দিনৰ পাছত তেখেতৰ বেটত 50 এটা আহিছে ইয়াৰ আগতেও ৰাণ আছিলে কিন্তু 50 মাৰ্কটো তেখেতে কৰিব পৰা নাছিল আশা কৰিছিলো আজি যে বিৰাট কোহলি হয়তো সকলোৱে আশা কৰিছিলে কাৰণ বিৰাট কোহলিৰ উইকেটটো হেৰুৱাৰ পিছত ষ্টেডিয়ামত দেখা গৈছিল দৰ্শকসকলৰ মাজত ৰোহিত শৰ্মাক দেখা গৈছিল যথেষ্ট তেখেতলোক হতাশ আছিল আৰু দৰ্শকসকল একেবাৰে শেষৰ বলটো যিহেতু আউট হৈছে হতাশ মনে ওলাই গৈছে কিন্তু কথাটো হ'ল কি খেলখন যিহেতু ফলাফল লাগে কিন্তু যিটো পাৰ্টনাৰশ্বিপ হ'ল ছৰফৰাজ আৰু বিৰাট কোহলিৰ মাজত সেইটো কিন্তু যথেষ্ট ভাৰতক কিন্তু এক প্ৰকাৰ সাহস দিছে যথেষ্ট সাহস দিছে বহুত আগুৱাই লৈ আহিছে 231 ৰাণ তিনিটা উইকেটৰ বিনিময়ত আৰু যদি চাবলৈ যোৱা হয় এতিয়াও সাতটা উইকেট ভাৰতৰ হাতত আছে আৰু যদি ভাৰতে কেনেবাকে আৰু তিনিটা ছেচন কালিৰ দিনটো যদি গোটেই খেলি দিব পাৰে আপুনি যদি 400 ৰাণটো নিউজিলেণ্ডৰ 402 ৰাণৰ যোনটো যদি অন্তৰালত চাই তাতে ৰশীন ৰবীন্দ্ৰৰ শতকটো আছে কনভয়ৰ 90 ৰাণৰ এটা ইনিংছ আছে আৰু টিম চাউথীৰ আছে তিনিজন বেটছমেনে খেলিছে কিন্তু এতিয়া টীম ইণ্ডিয়াৰ দুজনে অলৰেডি তিনিজনে অলৰেডি খেলিছে গতিকে লৈ ছৰফৰাজৰ ইনিংছটো অলপ দীঘল হ'ব লাগে আৰু তেখেতক সহযোগ কৰিব লাগে কে আৰ হ'লে হওক ঋষভ পন্ত আছে ৰবীন্দ্ৰ জাদেজা আছে অশ্বিন আছে গতিকে লৈ নোৱাৰা কথা নাই খেলখন এটা সুন্দৰ পৰ্যায়লৈ যাব আৰু আকৰ্ষণীয় হ'বগৈ খেলখন এনেকুৱা লাগি আছে কিন্তু প্ৰশ্নটো ইয়াতে আহে যে টীম ইণ্ডিয়াই যদি এই মেটচখনত নিউজিলেণ্ডৰ সন্মুখত এটা ডাঙৰ লক্ষ্য ৰাখিবলৈ হয় যদি ধৰি লওক শেষৰটো দিনত শেষৰটো ছেচনত বা দুটা ছেচনৰ আগত ৰাখি যদি লক্ষ্য আগবঢ়াবলৈ হয় তেতিয়াহ'লে ভাৰতে কমচে কম 600 ৰাণ কৰিব লাগিব যিটো এক প্ৰকাৰ সম্ভৱ নিচিনা লাগে এইখিনিৰ পৰা কিন্তু ক্ৰিকেটত সকলো সম্ভৱ কিন্তু যিখন পিটছত খেলিছে আৰু যিহেতু তিনিটা উইকেট পৰিলে এতিয়া সেইকাৰণে মই ভাবোঁ যে খেলখন হয়তো ড্ৰৰ দিশলৈ যাবগৈ পাৰে টীম ইণ্ডিয়া হয়তো কাইলৈ দিনটো অধিক খেলাৰ চেষ্টা চলাব হয় ইয়াৰ আগতে যদি চাবলৈ যোৱা হয় ভাৰতৰ কোচ গৌতম গম্ভীৰে প্ৰেছ কনফাৰেন্সত কৈছিল যে এই টীমটোৱে যদি বিচাৰে তেতিয়াহ'লে দুটা দিন বেটিং কৰিব পাৰে এই টীমটোৱে যদি বিচাৰে এদিনতে 400 ৰাণৰো পিছা কৰিব পাৰে গতিকে তেনেকুৱা ধৰণৰ এটা ষ্টেটমেণ্ট তেখেতে দিছিলে আৰু ক'ৰবাত সেই ষ্টেটমেণ্টটো আজি প্ৰয়োজন আহি পৰিছে যে ভাৰতে এই মেটচখন কেনেকৈ বচাব বহুত কথা ইয়াতে নিৰ্ভৰ কৰি আছে কাৰণ ৱৰ্ল্ড টেষ্ট ৰেংকিঙৰ যদি আমি দিশত চাবলৈ যাওঁ ভাৰত এতিয়া শীৰ্ষস্থানত আছে কিন্তু বৰ্ডাৰ গাভাস্কাৰ ট্ৰফিত ভাৰতৰ হাতত হয়তো ফলাফল নাথাকিব পাৰে বা থাকিব পাৰে কিন্তু
WTC ফাইনেলত যদি যাবলৈ হয় তেতিয়াহলে নিউজিলেণ্ডৰ সিরিজ জয় হোৱাটো যথেষ্ট মানে গুৰুত্বপূৰ্ণ আৰু সেই ক্ষেত্ৰত প্ৰথমখন মেচতে যদি উজুতি খাবলগীয়া হয় ভাৰতৰ দলটো তেতিয়াহলে কৰবাত কিন্তু অকমান 50-50 হৈ যাব দৰ্শকসকলে কমেন্ট কৰিছে টিংকুমনি কলিতা বহুত নম্বৰ কমেন্ট কৰিছে তেখেত আমাৰ এক প্ৰকাৰ 42 লাইভত জড়িত হৈ থাকে টিংকুমনি কলিতা লিখিছে যে ভাৰত 2-0 তেওঁ সিরিজটোৰ কথা একচুৱেলি কৈ দিছে ধন্যবাদ হেতু হলে ভালে লাগিব কিন্তু এইখন খেলত কি হয় সেইটো শুকুৰ খানে লিখিছে ছৰফৰ খানে 100 মাৰিব আমি আশা কৰিছো বা আমি আশা কৰিম ছৰফৰ খানে শতক কৰক আৰু ইমৰান হুছেইনে লিখিছে ইণ্ডিয়া অলপ ভাল খেলিলে জয় হোৱাটো নিশ্চিত নিশ্চিত আমি সেইটোৱে কথা পাতি আছো অপূৰ্ব বৰা লিখিছে মষ্ট ইণ্টাৰেষ্টিং মেটছ ইন বোথ চাইড সঁচাকে দুইটাৰ ফালৰ পৰা ভালকে খেলিছে বিশ্বজিৎ দত্ত লিখিছে ড্ৰ হ'ব আমাৰ কেইবাজনো দৰ্শকৰ পৰা কমেণ্ট আহিল নিশ্চয়কৈ আৰু যদি আমি চাবলৈ যাওঁ ইয়াতে এই মেটচখনত সকলোৱে এটাই কথা কৈছে যিসকল ক্ৰিকেট বিশেষজ্ঞ আছে তেওঁলোকেও এটাই কথা কৈছে যে স্পেচিয়েল ইনিংছ খেলিব লাগিব টীম ইণ্ডিয়া গোটেই ইণ্ডিভিজুৱেলটো খেলিবই লাগিব কিন্তু এজ এ টীম খেলিব লাগিব তেতিয়াহে ভাৰতে হয়তো এক প্ৰকাৰ চমৎকাৰ কৰিব পাৰিব কাৰণ আমি যদি সততে চাবলৈ ৰিচেণ্টলি ইৰাণী ক্ৰাপত যেতিয়া আমি চাবলৈ গৈছো তেখেতে 222 ৰান নট আউট তেখেতে এটা ইনিংছ খেলিছিলে আৰু সেই ইনিংছটো নিৰ্ণায়ক হৈছিলে মুম্বাই জয় হোৱাৰ ক্ষেত্ৰত ইৰাণী কাপ মানে সৰফৰাজ খানৰ ডমেষ্টিক ক্ৰিকেটৰ সৰফৰাজৰ নাম আছে আৰু তেনেকুৱা ধৰণৰ স্বভাৱ আছে তেওঁৰ খেলাৰ স্বভাৱ সুলভ যদি ঢঙেৰে তেওঁ খেলে কাইলৈ প্ৰথম ছেচনত যদি আৰম্ভণি সুখৰ হয় তেতিয়া টীম ইণ্ডিয়াই কিন্তু এইখন খেলত নিৰ্ণায়ক ভূমিকা ল'বগৈ পাৰে কেএল ৰাহুলৰ ওপৰত আশা কৰিব পাৰিনে কেএল ৰাহুলৰ ওপৰত কালি তেখেতৰ অভাৰঅল পাৰফৰ্মেঞ্চ যদি চাওঁ কালি কিন্তু তেখেত বয় হয় লোকেল বয় হয় তাকে কৈছো কিন্তু কালিৰ দিনটোত তেখেতৰ ফিল্ডিঙৰ যিটো ধৰণে তেওঁ কেচ মিছ কৰিলে সেইটো তেখেতে প্ৰভাৱ থাকিব লোকেল বল হৈ পেলাই কালি প্ৰথম তেওঁ 0 ৰাণত আউট হৈছে প্ৰথম কথা গতিকে লৈ এইখন মেচত তেওঁ যদি উভতি আহিব পাৰে নিশ্চয় তেখেতৰ ওপৰত বহুতখিনি টীম ইণ্ডিয়া পজিটিভ ষ্টাৰ্ট কৰিছে ইতিমধ্যে যি ধৰণে ইণ্টেনশ্যন দেখাইছে 71-72 কিন্তু দায়িত্ব কাণ পাতি ল'ব লাগিব ছৰফৰাজে কাৰণ তেখেতে ইতিমধ্যে ক্ৰিজত আছে আৰু তেখেতক সহযোগ কৰিব লাগিব কাৰণ যদি আপুনি চাবলৈ যায় খুব খৰতকীয়াকৈ যদি ৰাণ ল'বলৈ বা ৰাণ কৰিব বিচাৰে টীম ইণ্ডিয়াই তেন্তে ছৰফৰাজৰ ওপৰত বহুত বেছি দায়িত্ব থাকিব নিশ্চয়কৈ আজি খেলখন যিমান আৰু ঋষভ পণ্টৰ কথা ক'ব লাগিব ঋষভ পণ্টো আছেই বাৰু কিন্তু তেখেতৰ উইকেটটোৰ ওপৰত কিন্তু যি ধৰণৰ এক খবৰ আহিছে যে তেখেতৰ নিট আঘাত পাইছে যাৰ কাৰণে হয়তো অকণমান ভাৰতে ৰিস্ক ল'ব খোজা নাই গতিকে তেনেকুৱা ক্ষেত্ৰত হয় যদি কিমান দূৰ ঋষভ পণ্টে বেট কৰিবলৈ আহে বা কেতিয়া কোন স্থানত আহে সেয়া হ'ব লক্ষণীয় কিন্তু আজি যদি আমি ষ্টাৰ্টৰ কথা কওঁ যে ৰোহিত শৰ্মা আৰু যশস্বী জয়সৱাল 70+ ৰাণৰ এটা অপেনিং ষ্টাৰ্ট দিছে আৰু তাৰ পাছত ৰোহিত শৰ্মা আউট হৈছে বা আপোনাৰ খুব ভাল লাগে তেওঁ বলটো ৰখাওঁতে গৈ পেলাই আউট হৈছে গতিকে কিন্তু কাইলৈ নাছিলে আচলতে আউটটো কিন্তু কাইলৈ সকলোৱে ফ্ৰেছ ষ্টাৰ্ট কৰিব লাগিব কাৰণ ছেট বেটছমেন আছিলে আজি বিৰাট কোহলি আৰু ছৰফৰাজ কিন্তু কাইলৈ যেতিয়া আহিব শেষৰটো বলত আউট হৈ যোৱাটোৱে মানে বিৰাট কোহলিৰ এটা অকণমান ৰেকৰ্ডৰ ফালে চাওঁ আজিৰ দিনটোত সৰ্বাধিক মানে থাৰ্ড হাইষ্ট স্কোৰ মানে কালেক্টিভলি আপোনাৰ কৰা হৈছে আৰু 450ৰ ওপৰত ৰান কৰা হৈছে এয়া কিন্তু মানে থাৰ্ড হাইষ্ট হয় এটা দিনৰ ভিতৰত এনেকুৱা ধৰণৰ ৰান আৰু ক'ৰবাত সেই ভাৰতৰ টীমটোৱে ইণ্টেনশ্যন শ্ব' কৰিছে যে ইমান কম বলত অৰ্থাৎ আপোনাৰ যদি চাবলৈ যোৱা 5.5 ৰাণৰ পাৰ অভাৰত ৰান কৰিবৰ কাৰণে সক্ষম হৈছে আৰু ইণ্টেনশ্যন শ্ব' কৰিছে এতিয়া লক্ষণীয় হ'ব কাইলৈ দিনটোত ভাৰতে কেনেকে বেটিং কৰে আৰু কিমান ৰান সংগ্ৰহ কৰিব পাৰে কাৰণ দুটা দিনৰ খেল বাকী আছে আৰু দুটা দিনত ভাৰতে যিমান ছেচন খেলিব যিমান ৰাণ সংগ্ৰহ কৰিব তাৰ ওপৰতে গোটেইখিনি নিৰ্ভৰ কৰিব কিন্তু 50-50 এতিয়া হৈ আছেনে তেনেকেই ধৰণে আমাৰ আৰু দৰ্শকে কমেণ্ট কৰিছে মাহৰ আলে লিখিছে ভাৰতৰ দল জয়ী হ'ব আৰু ৰুবুল তালুকদাৰে লিখিছে ইণ্ডিয়া জিকিব ভৱেশ দাসে লিখিছে ইণ্ডিয়া এটা ভাল টীম যদি ভাল খেলে তেন্তে জয়ী হোৱাটো স্বাভাৱিক তেওঁ 60% আশা কৰিছে জিকাটো আৰু ইমৰান হুছেইনে লিখিছে যদি খেলখনত টিকিব পাৰে ভাল খেলুৱৈ হ'লে ধৈৰ্য ধৰি খেলিব লাগিব ছৰফৰাজ খানৰ ওপৰত নিৰ্ভৰ কৰিব বুলি কৈছে ছাহাৰুল ইছলামে লিখিছে ছৰফৰাজ খানৰ কথা লিখিছে আৰু মানৱ প্ৰতিমে লিখিছে 2001 চনত দ্ৰাবিড় লক্ষ্মণে খেলাৰ দৰে একেই খেল একেই দিনত দুদিনত দেখিম বুলি আশাবাদী তেওঁ অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে খেলখনৰ কথা কৈছে নিশ্চয় তেনেকুৱা মানৱ প্ৰতিম নিশ্চয় তেনেকুৱা ধৰণৰ খেল কাইলৈ পৰা আশা কৰিব পাৰি আৰু যদি চাবলৈ যোৱা হয় টীম ইণ্ডিয়া যিগৰাকী মুখ্য কোচ আপোনাৰ গৌতম গম্ভীৰ গৌতম গম্ভীৰে কিন্তু এই নিউজিলেণ্ডৰ বিৰুদ্ধে দুটা দিন কিন্তু বেটিং কৰিছিলে আৰু খেলখন ড্ৰ কৰাবৰ কাৰণে সক্ষম হৈছিলে গতিকে ইনস্পিৰেশ্যন ড্ৰেছিং ৰুমতে আছে ক্ৰিকেটৰ সুন্দৰতাটো আচলতে সেইটো আপুনি কেনেধৰণেৰে টেষ্টখন আপুনি উদ্ধাৰ কৰিব বা টীমটোক খেলখন
ড্র করাব লাগে আপনি হরার পর উদ্ধার করে এনেছে আপনি দেড় দিন ব্যাটিং করেছে আপনি চারিশ বল খেলিছে কিন্তু আপনি করেছে 90 রান গতি টেস্ট ক্রিকেটের একটা দিক গতি ধৈর্যর কথাটা থাকবে কালের দিনটো আর সরফরাজ খানক যে ধরনের জানা যায় যদি তখন ধৈর্য আর তখন যদি খরতকেরান দুইটা মেনটেন করে পেলে কালি করব পারে তেন্তে নিশ্চয় ভারত ফলে ফল নিউজিলেণ্ডৰ দল আছে তেওঁলোকে যেতিয়া যদি বান্দেল আউট কৰিব পাৰে অৰ্থাৎ ভাৰতক যদি সোনকালে আউট কৰিব পাৰে কাৰণ তেওঁলোকে 125 ৰান এতিয়া আগবাঢ়ি আছে আৰু টিম ইণ্ডিয়া যদি কাইলৈ দিনটো যদি কিবা কাৰণত 125 ৰান কৰেও তেওঁলোকে আকৌ আপোনাৰ নতুনকৈ যদি আৰম্ভ কৰে যদি 200 ৰানো কৰে বা 150 ৰানো কৰে কিন্তু থাৰ্ড ডে ফিফথ ডেত গৈ পেলাই টিম ইণ্ডিয়া 150 ৰান কৰিবলৈ দিগদাৰ হ'ব বা দুটা বা আঢ়ৈটা ছেচন উইকেট পৰি যাব পাৰে নিশ্চয়কৈ নিউজিলেণ্ডে আপোনাৰ সেই শেষৰটো দিনত বেট কৰিব কাৰণ টিম ইণ্ডিয়াই ছেকেণ্ড ইনিংছ ইতিমধ্যে ষ্টাৰ্ট কৰিছে তিনিটা উইকেট পতন হৈছে আৰু শেষৰটো দিনত যদি ভাৰতে লক্ষ্য আগবঢ়াব পাৰে তেতিয়াহে নিউজিলেণ্ডে বেট কৰিবলৈ আহিব পাৰে কাৰণ 125 ৰান এতিয়াও আছে আৰু ৰানৰ যদি লিডো লব পাৰে প্ৰথম ক্ষেত্ৰত টিম ইণ্ডিয়াই যদি বেজি কৰিব তেতিয়া সেইটো কৰি পেলাই নিউজিলেণ্ডৰ সন্মুখতো কিছুমান প্ৰত্যাহ্বান থাকিব পঞ্চাশ ৰানত আমি আপুনি নিউজিলেণ্ডক আপুনি ৰখাবলৈ অসুবিধা হ'ব কাৰণ যি ধৰণৰ তেখেতসকলৰ স্পিনাৰৰ এগেইনষ্টত যি ধৰণৰ বেটাৰ আছে খুব ভাল খেল খেলে এটলিষ্ট 200 ৰান আপোনাক লাগিব যদি আপুনি খেলখন ড্ৰৰ দিশেৰেও লৈ যাব খোজে কাৰণ নিউজিলেণ্ডৰ টীমটোৱে জানে যে যদি কম ৰান থাকে তেতিয়াহ'লে তেওঁলোকে টি টুৱেণ্টি নিচিনাকৈ খেলিব লাগে আৰু এই তেওঁলোকৰ প্লেয়াৰ আছে ৰশীন ৰবীন্দ্ৰক দেখিছো আমি গতিকে সেই ক্ষেত্ৰত ভাৰতৰ দলটোৱে যি ধৰণে কোৱা হৈছিল আৰম্ভণিত যে এটি 100 ৰানৰ কাৰণে তেওঁলোকে আগবাঢ়িব লাগিব আৰু যদি ক'ৰবাত 100 ৰান কৰিবলৈ সক্ষম হয় তেতিয়াহ'লে ক'ৰবাত ড্ৰৰ দিশে ভাৰতৰ দলটো আগবাঢ়ি যাব পাৰিব এই মুহূৰ্তত এইখিনি আছিল আপডেট হম হাৰ নহি মানে কি আশা কৰিম কাইলৈ দিনটোতো ভাৰতে এই ধৰণে খেলিব এতিয়া বিদায় লৈছো ধন্যবাদ ধন্যবাদ